कृष्णा ओ हरि ओ राम कृष्णा कृष्णा शंकर गुरु हरि राम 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 हरि राम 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 ओम श्री कृष्णाय नमः। कृष्णाय वासुदेवाय देवकी नंदनाय सा नंद गोप कुमाराय गोविंदाय नमो नमः। नमः पंकज नाभाय नमः पंकज मालिने नमः पंकज नेताय नमस्ते पंकजंगाय। वसुदेव सुतं कृष्णं कंस सान रमदना देवकी हिरानंदं कृष्णं वंदे जगद्गुरु हरि राम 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 राम। मुकं करुति वासलं पंगुं लंघयते गिरिं यत् कृपातमहं वंदे परमानंद माधवं हरि राम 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 कृष्ण कृष्ण कृष्ण। कीर्तन भागे पाठ करिबले लैछो कीर्तनर पाखंड मर्दन चतुर्थ कीर्तन कृष्ण नलगर सभा आरु श्री चरण सेवा जनाइछो भक्ति भरा सेवा ग्रहण करिब कृष्ण कृष्ण कृष्ण। आज बहुत दिन हल मैं शास्त्रपाठ दिब पुआ नाय मती मत दिब पारिब तेनका गतिके ব্যাখ্যা আপনাদের শুনিয়ে আছে সকলে আজিকালি ব্যাখ্যা দি থাকে আজ এনেকে পাঠ করলো আপনাদের শুনবসন আমি নিজেও অল্প পাঠ করে গেলে বুঝিয়ে পাওয়া যাব আর ধর নিজেও আমি অকমান চেষ্টাও করব লাগে ধরনের গতি ধুনকে ওলাই আছে বহু ধুনিয়া ভাল পাব শুনব শাস্ত্র ভাগ আর কোনবা কোনবা আমার বিচারিছেও বারো শাস্ত্র পাঠ দিব। ও রামে খে জীবন রামে খে প্রাণ রাম বিনা নাহি বান্ধব আন রামে খে জীবন রামে খে প্রাণ ও রাম বিনা নাহি বান্ধব আন কৃষ্ণ পদ কৃষ্ণ। ও তন্ত মন্ত আনু দৈবয়নে ক দেখ কাল পাত্র সিদ্ধ জতে ক পুননুহি যত যজ্ঞরঙ্গ হরি নামে করে খবে সুখাঙ্গ বামনর আগে শুকর বাক অষ্টম স্কন্ধত দেখি উতাক ভকত জনে খে মোর হৃদয় ময়ু ভকতর হিয়া নিশ্চয় কৃষ্ণ। মই বিনে ভক্তে নিশ্চিন্তে আন ভকত বিনা মোরু নাহি ধ্যান দুর্বাসার আগে কইলা মুরারি নবম স্কন্ধত দেখ বিচারি
অমুকুটি রাখকু সবই ভাকতি তাকেরি করো জ্ঞান তরতি দুঃখ মাত পাওই পাশে হে জানই কাষ্ঠ পতানক যে হে নবান কৃষ্ণ কৃষ্ণ বজরতি নহবু মহাভাগ পাইবু গোপিকাররে নু কলাগ যার মিত ভইলা জগত পতি বমায়ে করিলা কৃষ্ণ কতুটি কৃষ্ণ বেভিসারি দুস্ত বর্জ যুবতি তথাপি কৃষ্ণ ত ভইলা ভকতি জানিলু পাপি উভজু মাত্র এতেকে ভইলা মুকুটির পাত্র ও কৃষ্ণর কথা তো যিতু রসিক বামন জন্ম তার লাগৈকিক স্মরুক মাত হরি দিনে রাতি নবাসৈ ভকতি জাতি অজাতি কৃষ্ণ কথাখিনি ধুনীয়াকৈ ওলাই গৈছে সেয়েহে ব্যাখ্যা কৰা নাই আজি এনেকৈ পাঠ কৰিছো কৃষ্ণ নন্দৰ বৰজে যত গোপী যাক সদা বন্ধু তান পদ ধূলাক নুগুচ হৰি গীত দিনে ৰাতি জগতকে কৰৈ পবিত্ৰ আতি উদ্ধৱে বন্দিলা গোপীৰ ধূলি আবে মোৰ হজনে নিন্দে কি বুলি হৰিৰ শৱক মই বুলিয়ে হৰিৰ শৱক মই বোলে চিতে মমত কৰৈ পুত্ৰ ভাজাবিতে তীৰ্থ বুলি কৰৈ জলত সুধি প্ৰতিমাত কৰৈ দেৱতা বুদ্ধি অ বৈষ্ণৱ তনাই খব মতি গৰু তো অধম কৃষ্ণ বদতি একান্তে মৰৈ কৰ্ম মাত কৰি হৃদয়ে থাকিয়া বিদুৰ হৰি স্বৰ্ণ কীৰ্তন যাৰ ভাষ নচাৰন্ত হৰি তাহাৰ পাশ মিছা তৰ্ক বাদে ভৈলো আন্ধাৰ নপাওঁ জ্ঞান পন্থ কৰি বিচাৰ কৃষ্ণ ও মাধৱ বামন
গোবিন্দ বলি কইখানি মুকুট হইব সমূলি। দশম স্কন্ধত বেদৰ স্তুতি আকন মানিবে কোন যুগুতি। পাখন দেখে নিন্দই বেদৰ বাণী তাৰ সম্ভাষণ এৰি বাজানি। কর্ম তপজ্ঞানে সাধে যি গতি দানে বা সৈন্যাসে পাওই সম্পত্তি। মাথাটো এনেকুৱা বিষাইছে উচিব পানে গাটো ইমানেই বেয়া মোৰ। অ ভকতে সুখে বহি পাই তাক উদ্ধৱৰ আগে কৃষ্ণ ৰবাক। পৰম হিংসা ধৰ্ম সৈন্যাসে নপাৱে যি মোক জ্ঞান অভ্যাসে। ভকতে খে কৰৈ আমাক বৈছ কহিলো উদ্ধৱ ইটো ৰহস্য। গৰু গোপিকা পশু বৃক্ষ বন নাহি জন্মান্তৰে কিছু সাধন। এহি জন্মে মাত্ৰ কৰি ভকতি পাইলে সকলে মোহৰ গতি। অশুদ্ধ মনৰ কৰ্ম সকল সবে যেন আঘতৰ জল। কৃষ্ণৰ বাক্য পাখানৰ ৰেখা একাদশ স্কন্ধে বিচাৰি দেখা। বুলন্ত সুকে কিনো ভৈল খেদ ও পাখণ্ডে কৰিবে বুদ্ধি কভেদ। অলিত শৰীৰ কীৰ্তন এৰি ফুৰিবে লোকে আন কৰ্ম কৰি। পাইবে কশ্ৰম তপব্ৰত কৰি একান্তে যিটোনো সুমৰৈ হৰি। অজ্ঞানতো কৰ্মটো কৰি আনৰ হৰি কীৰ্তনত কৰা আদৰ। দ্বাদশ স্কন্ধত এহিহে কৈলা তথাপি মুহুৰ বোধ নভৈলা। কৰৈও পালম্ভ হৰি কীৰ্তনে আত্মঘাত কৰি মৰৈ আপোনে। কৃষ্ণ ও বিষ্ণু ভকতক দেখি আহাসে আপুনিও নষ্ট আনকো নাখে। এ ৰাম কীৰ্তন শুনিয়া সৈম্যকে মৰে জানিবা নিতে মহাপাপ কৰে। ৰাম হৰি ধ্বনি শুনি বিবল হৈ ইয়াত তাৰ লাগে যে ন জুই। সমস্ত শাস্ত্ৰত কৰি আসাৰ পাখন মদন নাম ইহাৰ।
এ রাম হিহে মদিবে পাখন্দ মতি, জানিবা কলিত নামে হে গতি। ও কৃষ্ণর কিঙ্কর শঙ্করে বনে, ও বোলা হরি হরি সমস্ত জনে, হরি রাম রাম রাম, হরি রাম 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 রাম, কৃষ্ণ কৃষ্ণ।